নমস্কাৰ ফ্ৰেণ্ডছ, জগত জনাইছো মই ভাস্কৰ আছে আপোনালোক মোৰ চেনেল ভাস্কৰ ব্লগ এণ্ড টেগত। আজি আপোনালোকক জনাম যে এইবাৰ যিবিলাক আমাৰ পি এম কিষাণৰ কিস্তিবোৰ সোমাবৰ হৈছিল 15 নম্বৰ কিস্তিলৈকে, কিছুমানৰ 8 নম্বৰলৈকে সোমাইছিল, কিছুমানৰ 10 নম্বৰলৈকে সোমাইছিল, যিখিনি 15 নম্বৰলৈকে মানে সোমাবৰ হৈছিল যিবিলাকৰ, আৰু আগতে আপোনালোকৰ ইউকো বেংক, ষ্টেট বেংক এনেকুৱা কিছুমান বেংকত যাৰ যি বেংক ব্যৱহাৰ কৰিছিল তেনেকুৱা বেংকত এইটো সোমাইছিল। তো তাৰপিছত 8 নম্বৰ কিস্তিৰ পিছত এইটো বন্ধ কৰি দিয়া হৈছিল, কাৰণ নতুন আপডেট কৰি আছিল। তাৰপিছত ইণ্ডিয়ান পোষ্ট পেমেণ্ট বেংকত এইটো ট্ৰান্সফাৰ কৰা হ'ল। তাৰ কাৰণে আমি নতুনকৈ অনলাইন KYC জমা কৰিছিলোঁ। যেতিয়া আপোনাৰ ইণ্ডিয়া পোষ্ট পেমেণ্ট বেংকত এইটো কৰিলে, কিস্তিটো সোমাই দিয়া কৰিলে, তাৰপিছত আপোনালোকৰ এই পইচাটো আমি পোষ্ট অফিচত গৈ কিনে ওলাব লগা হ'ল। তাৰে বাবে আমি পোষ্ট অফিচত এটা নতুনকৈ একাউণ্ট খুলিব লগা হ'ল, আৰু সেই একাউণ্টটোৰ কাৰণে আধাৰ কাৰ্ডেৰে সংযোগ কৰি আমি একাউণ্টটো খুলিছিলোঁ। এতিয়া আমাৰ 15 নম্বৰ কিস্তিলৈকে পি এম কিষাণটো সোমালে, তাৰপিছত এই পইচাখিনি আমি কেনেদৰে ওলাম, সেই পোষ্ট অফিচলৈ নগৈ আমি ঘৰতে বহি ইয়াক কেনেকৈ ওলাব পাৰি তাকে আপোনালোকক জনাম। আজি ভিডিঅ'টো সেইটোলৈ চাই থাকোঁ ফ্ৰেণ্ডছ। এতিয়া ভিডিঅ'টো আগলৈ আগবাৰো, এতিয়া মই আপোনালোকক মোৰ মোবাইল স্ক্ৰীণত আপোনালোকক দেখাম যে কেনেকৈ কি ধৰণে আমি পোষ্ট অফিচত তাতে লাইন ধৰি নৰখি আমি ঘৰতে কেনেকৈ পইচাটো এই আমাৰ IPPb বেংকৰ পৰা, পোষ্টেলৰ সেই একাউণ্টৰ পৰা আমাৰ নিজৰ ধৰক ষ্টেট বেংক, ইউকো বেংক, চেণ্ট্ৰেল বেংক, এনি আদাৰ বেংকত আপোনালোকে কেনেকৈ ট্ৰেঞ্চফাৰ কৰি পইচাটো ঘৰতে ওলাব পাৰিব গুগল পে'ৰ নিচিনাকৈ বা সেনেকুৱা অনলাইন চিষ্টেমত আপোনালোকে কেনেকৈ পইচাটো ওলাব আপোনালোকক মই মোৰ মোবাইল স্ক্ৰীণত দেখাই দিছো। প্ৰথমতে আপোনালোকে IPPb এই বেংকটো আপোনালোকে এই পোষ্ট অফিচৰ এইটো ইনষ্টল কৰি ল'ব, IPPb মোবাইল বেংকিংটো ইনষ্টল কৰি ল'ব। তাৰপিছত কেনেকৈ এইটো ইনষ্টল কৰি অ'পেন কৰিব লাগিব, তাত কি কি ধৰণে কি কৰিব লাগে মই আপোনালোকক জনাই আছো। ফাৰ্ষ্ট প্ৰথমতে এইটো ইনষ্টল হৈ লওক, কাৰণ তাত গৈ পোষ্টালত গ'লে আপোনালোকৰ এনেকুৱা কিছুমান লাইন, শাৰী শাৰী লাইন কৰি ধৰি থাকিব লাগে। তাৰপিছত যদি আপোনালোকৰ 2000 টকা সোমাইছে, তাৰপিছত তাত পোষ্ট অফিচত যোৱাৰ পিছত ক'ব আপোনালোকে 1500 টকা লৈ যাওক, 500 টকা জমা থৈ যাওক আগলৈকে, আৰু এইটো থাকি থাকিব। কিন্তু তাৰপিছতে আপোনালোকে 150-200 টকা কাটি লৈ যাওক, ক'ৰ পৰা কি কাটে সেইটো আপোনাৰ একো গমেই নাপাব, খালি কাটি লৈ যাব পইচাটো। তাৰে বাবে আপোনালোক অনলাইন যোগে ডাইৰেক্ট পইচাটো ওলা সোমা কৰিব পাৰিব, সেইবাবে এই এপছটো ডাউনলোড কৰি লওক, ভিডিঅ'টো সেইটোলৈ যায় চাই থাকক, আপোনালোকে নিশ্চয় সুবিধামতে এইটো কৰি ল'ব পাৰিব। তো এতিয়া মোৰ IPPb বেংকটো অপেন হ'ল, অপেন কৰি আছো, এলাও ইণ্ডিয়া পোষ্ট ৱাইল্ড ইউজিং দ্য এপ লগ ইন। প্ৰথমতে আমি একাউণ্ট নম্বৰটোৰে লগ ইন কৰিম, একাউণ্ট নম্বৰটো আহিব ইয়াতে। এইটো এইখন কাৰ্ড পোষ্ট অফিচত যেতিয়া আপোনালোকক একাউণ্ট বনাইছিলে তেতিয়া এইখন কাৰ্ড নিশ্চয় দিছে, এনেকুৱা এখন কাৰ্ড। তো এই কাৰ্ডখনত এতিয়া মোৰ আছে, একাউণ্ট নম্বৰটো মই ভৰাম, 0059101201040, কাষ্টমাৰ আইডিটো হ'ব কাষ্টমাৰ 6060637083, ডেট অফ বাৰ্থটো মই এতিয়া বহাম যে আধাৰ কাৰ্ডৰ পৰা ডেট অফ বাৰ্থটো মই বহাই দিম এইখন আধাৰ কাৰ্ডৰ পৰা। তো ফ্ৰেণ্ডছ, এতিয়া মই মোবাইল নাম্বাৰ আৰু একাউণ্ট নাম্বাৰ আৰু ID চব বহাই দিলোঁ, এতিয়া ৰেজিষ্ট্ৰেশ্যন হৈ আছে ইয়াতে এপছটোত। তো ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত আপোনালোকক কেনেকৈ ট্ৰেঞ্চফাৰ কৰে মই আপোনালোকক দেখাই আছোঁ, সেইফালে ভিডিঅ'টো চাই থাকক। এইখিনি হৈ আছে এতিয়া, নেটটো খুব তাৰে শ্ল', ছাৰ্ভাৰ খুব শ্ল' বৰ্তমানটো, তাৰে বাবে এনেকুৱা হৈ আছে। কেনেকৈ পইচাটো কি কৰে আপোনালোকক দেখাই আছোঁ। এতিয়া মোৰ এটা এমপিন খুজিছে, এইটো ধৰি লওক আমাৰ স্ক্ৰীণত যেনেকে লক এটা থাকে তেনেকুৱা এটা লক এমপিনটো এইটো কৰি থৈ দিলোঁ। তো এমপিনটো মই এমপিনটো খুলি দিয়াৰ লগে লগে এইটো আপোনাৰ ইণ্টাৰফেচটো কেনেকুৱা আহে আপোনালোকে দেখাই আছো। প্ৰথমতে এইটো লোকেশ্যন লাগিব খুলিব, লোকেশ্যন নহ'লে এইটো খোলা নাযায়। লোকেশ্যনটো খুলি দিলোঁ, এতিয়া খোলা যাব চাগে, দেখাই আছো আপোনালোকক, খুলিব ধৰিছে, ছাৰ্ভাৰ খুব শ্ল' ইয়াৰে। তো ইয়াত চাওক সুন্দৰকে ইয়াতে মোবাইলত গোটেইখিনি ওলাই গৈছে। তো পইচাটো আপোনালোকক দেখাই দিছো ৰ'ব, এয়াই ধৰক 3016 টকা এইটো আছে মোৰ তাতে বৰ্তমান। এতিয়া ট্ৰান্সফাৰ কৰিম আপোনালোকক দেখাই আছো কেনেকে কি কৰিব লাগে। আদাৰ বেংকত যাওক আপোনালোকে, আদাৰ বেংকত চেঞ্জ টু নিউ এনেকে ধৰক আপোনালোকৰ একাউণ্ট নাম্বাৰ দি বেনিফিচিয়াৰী নেমটো লিখিলে, কাক পঠাব কাৰ নামত এইটো লিখিলে, একাউণ্ট নাম্বাৰটো লিখিলে, কনফাৰ্ম একাউণ্ট নাম্বাৰ, IFSC কোডটো ভৰাই দিলে কণ্টিনিউ দিব গুচি যাব। তাতকে সহজ মই আপোনালোকক খুব সহজ এটা দেখাই আছো। আৰু ধৰি লওক আপোনাৰ চেণ্ড মানি, চেণ্ড মানিত গৈ কিনে স্কেন কিউ আৰ কোডটো গেলাৰীত মই ফটো মাৰি ৰাখি থৈ দিছোঁ, তাৰ পৰা মই এইটো স্কেন কৰি পইচাটো ভৰাই দিম। চাবচোন আপোনালোকৰ বহুত থাপতকৈ সোমাই যাব, থাপতকৈ। তো ফ্ৰেণ্ডছ, মই স্কেন কৰি ৰাখি থৈ দিছোঁ মোৰ, তো এতিয়া 3016 টকা আছে। এতিয়া মই চাওঁ 3000টো ট্ৰেঞ্চফাৰ কৰি কি হয় চাওঁ। আগতে অকণমান মই ট্ৰেঞ্চফাৰ কৰি চাইছোঁ, পাৰফেক্টলি হৈ গৈছে। তো এতিয়া এইবাৰ 3000টো চাওঁ কি হয়। আৰু এতিয়া OTP এটা আহিব, OTP ইয়াত বহাব লাগিব, তাৰপিছত মানিটো ট্ৰান্সফাৰ হয় নে নহয়।
Transaction successful amount 3000 etia more bank got direct poisa to humai gol tar mane khub hoj khub phila khub hoj apnar 1 taka kono katibo nare okol posta bisor jitu apnar logar fridge bolte mana mone chile 3000 taka eto direct hoi gol to friends khub sundor etu eta process apnar log moi dekhalo apnar loge etu kam koro kono dhoronor poste log jabo loge kono dhoronor bank ot jabo loge apnar logar mobile re apni nijor account ot পয়সাটো ভৰাই লওক কয়েক টকা দিব নালাগে আৰু কত ৰখি থাকি সময় নষ্ট কৰিব নালাগে খুব সহজ এই প্ৰচেছটো কৰি লওক তো আজি এই ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে মোক কমেণ্ট কৰি জনাব আগলৈ এনেকুৱা ভিডিঅ'বোৰ পাবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিব আৰু লাইক কৰিব মোৰ এই ভিডিঅ'টোত আৰু যদি ভাল লাগে বহুত তেতিয়াহ'লে আৰু যাতে ৰাইজে জানে অসমৰ ৰাইজে জানিবৰ কাৰণে আপোনালোকে মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিলে নিশ্চয় কৃতজ্ঞ মই জ্ঞাপন কৰিলোঁ আপোনালোক আজিলৈ এই ভিডিঅ'টো এইখিনিতে শেষ কৰিলোঁ জয় অসম বন্দে মাতৰম বাই